আমি এটা টোটেল ষ্টুডেণ্টৰ সংখ্যাটোক পষ্টৰ সংখ্যাৰে ভাগ কৰিলে আমি সম্পূৰ্ণ ৰেচিঅ'টো পাই যাম। তো আমাৰ এতিয়া ষ্টুডেণ্টৰ সংখ্যা আমি টোটেলত গণি পালোঁ যে 32,720, মানে এটেম্প কৰিব 32,720 হৰণ। তো আমাৰ পষ্টৰ সংখ্যা আছে 9,017। নমস্কাৰ, আপোনালোক সকলোকে ৰেচাৰ চুৰিয়া 2.0 চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি এখন নটিচ পাইছোঁ, মানে যিটো এক্সাম চেণ্টাৰৰ নটিচ হয়। তো আপোনালোকে ইয়াত দেখিবলৈ পাইছে আপোনালোকৰ এডমিটত যিটোৱে যেতিয়া এডমিট আহিব এডমিটত থাকিব, তো আপোনালোকৰ এক্সাম চেণ্টাৰৰ এইটো চেণ্টাৰ কৰি দিয়া আছে। তো আপোনালোকে ইয়াত সম্পূৰ্ণ আপোনালোকৰ এক্সাম চেণ্টাৰবিলাকৰ ক'ডবিলাক দিয়া থাকিব। এইটো যোৰহাট ডিষ্ট্ৰিক্টৰ হয়, যোৰহাট বুলি লিখা আছে। তো আপোনালোকে ইয়াত দেখিবলৈ পাইছে যে যোৰহাট। তো ইয়াত আৰু আছে যে এইটো কাৰ্বি আংলং ডিষ্ট্ৰিক্টৰ নটিচ হয়। কাৰ্বি আংলং যিমানটা চেণ্টাৰ আছে, মানে আপোনালোকে ইয়াত দেখিবলৈ পাব। ইয়াৰ তলত এনে স্ক্ৰল ডাউন কৰিলে আপোনালোকে কাৰ্বি আংলঙৰ সম্পূৰ্ণ চেণ্টাৰবিলাক দেখিবলৈ পাব। তো আপোনালোকৰ কাৰ ক'ত মানে চেণ্টাৰবিলাক পৰিছে, তো আপোনালোকে দেখিবলৈ পাব এক্সাম চেণ্টাৰটোৰ লগত। এক্সাম চেণ্টাৰৰ ক'ড যিটো আছে ক'ডটোত আপোনালোকে মিলাই চালে গম পাব। আৰু ইয়াত দেখিবলৈ চাইছে এইপিনে আপোনালোকে দেখিবলৈ পাইছে কেপাচিটি, এই যিটো কেপাচিটি আছে। তো আপোনালোকে এক্সাম চেণ্টাৰত আপোনালোকৰ কিমানটা কেপাচিটি আছে, মানে কোনটো চেণ্টাৰত কিমানটা ল'ৰাই মানে এক্সাম চেণ্টাৰত এক্সাম দিব, তো সেইটো কেপাচিটি কয়। তো আৰু আপোনালোকৰ এইটো ইয়াত যিটো দেখিবলৈ পাইছে, তো এইটো এক্সাম চেণ্টাৰত কিমানজন ল'ৰাই এটেম্প কৰিব মানে এইটো দেখিছে। তো কেপাচিটিৰ লগত ইয়াত ইকুৱেলে আছে, কেপাচিটিও 1600 আছে আৰু ইয়াত ষ্টুডেণ্টৰ সংখ্যাও 1600 আছে। তো এনেকৈ আমি কেলকুলেট কৰি চাম যিমানখন, তাৰমানে ইয়াত 8খন ডিষ্ট্ৰিক্ট দিয়া আছে, 8খন ডিষ্ট্ৰিক্টৰ চেণ্টাৰবিলাক দিয়া আছে। তো এইটো আপোনালোকে দেখিবলৈ পাইছে, এইটো কাছাৰ ডিষ্ট্ৰিক্ট হয়। তো ইয়াত বহুকেইটা ডিষ্ট্ৰিক্টৰ এক্সাম চেণ্টাৰৰ কথা ইয়াত উল্লেখ আছে। তো আপোনালোকক ইয়াৰ নটিচৰ লিংকটো মই ডিছক্ৰিপশ্যনত দি দিম। তো আমি আজি চাম যে আসাম পুলিশৰ যিমানটা পষ্টৰ সংখ্যা আছে তাৰ লগত ইয়াৰ কম্পিটিশ্যন কিমান আছে, মানে ষ্টুডেণ্টৰ কম্পিটিশ্যন কিমান আছে। তো আমি প্লাছ কৰি সম্পূৰ্ণ চেণ্টাৰকেইটাৰ, মানে কিমানটা ষ্টুডেণ্টে কিমান চেণ্টাৰবিলাকত কিমান কিমান এন ছাত্ৰই তাৰমানে এটেম্প কৰিব এক্সামত, তো সেইটোক লৈ আমি প্লাছ কৰিম। আৰু যিটো পষ্টৰ সংখ্যা আছে, তো পষ্টৰ সংখ্যাটো আমি প্লাছ কৰি কিনে পষ্টৰ সংখ্যাটোৰে ষ্টুডেণ্টৰ সংখ্যাটো ডিভাইড দি দিম। তো আমি তেতিয়া ৰেচিঅ'টো পাই যাম নিশ্চয়। তো আপোনালোকে নিশ্চয় বুজি পাইছে। তো সেইকাৰণে মই ভিডিঅ'টো লম্বা নকৰোঁ বেছি, ভিডিঅ'টো যাতে শ্বৰ্ট হয় তাৰ কাৰণে মই বহীত এইকেইটা লিখি লৈছোঁ। তো এইকেইটা আমি প্লাছ কৰিম প্ৰথমতে। তো এতিয়া বলক আমি কেলকুলেটৰত যাওঁ। প্ৰথমতে পষ্টৰ সংখ্যাটো আমি কেলকুলেট কৰিম, তাৰপিছত পষ্টৰ সংখ্যাটো প্লাছ কৰি উঠি আমি ষ্টুডেণ্টৰ সংখ্যাটো প্লাছ কৰিম, আৰু ষ্টুডেণ্টৰ সংখ্যাটোক আমি পষ্টৰ সংখ্যাৰে ডিভাইড দি দিম। তো আমি তেতিয়া কিমান ৰেচিঅ' কিমান হয় আমি চাই লওঁ। বলক আমি প্ৰথমতে আমি চাবলৈ যাওঁ যে ইউ বিৰ পষ্ট আমাৰ কিমান আছে, 2391 প্লাছ এ বিৰ পষ্ট আছে 4217 এ বিৰ পষ্ট আছে আমাৰ 4271 প্লাছ এ পি আৰৰ পষ্ট আছে আমাৰ 813 প্লাছ ফায়াৰ্চমেনছৰ পষ্ট আছে আমাৰ 788 প্লাছ গাৰ্ডছমেনছৰ পষ্ট আছে আমাৰ 754। তো আমি সম্পূৰ্ণ টোটেল পষ্ট আমি পাই গ'লোঁ 9,017। তো আমাৰ প্ৰথমতে আমি চাই লওঁ যে যোৰহাটত আছে 3,920 যোগ কাৰ্বি আংলঙত আছে 1,600 যোগ কামৰূপ মেট্ৰ'ত আছে আমাৰ 8,660। তাৰপিছত আছে আমাৰ কাছাৰ, কাছাৰত আছে 3,120। তাৰপিছত আমাৰ আছে কোকৰাঝাৰ 4,860। তাৰপিছত আছে আমাৰ শোণিতপুৰ, 3,940। তাৰপিছত আছে নলবাৰী 1,620। তাৰপিছত আছে আমাৰ 5,000 ডিব্ৰুগড় 5,000। তো আমাৰ টোটেল ষ্টুডেণ্ট এটেম্প কৰিব 3,720। ইয়াত মাত্ৰ আমাৰ 8খন চেণ্টাৰৰ, 8খন মানে 8টা জেগাৰ কিমান কিমান ষ্টুডেণ্টে 8টা জেগাত, অৰ্থাৎ 8খন ডিষ্ট্ৰিক্টৰ আমাৰ ইয়াত কেলকুলেট কৰা হৈছে। তো আৰু বাকী যি 12খন আছিল, মানে 12খনৰ 4খনটো আমাক
দিয়া নাই, বর্তমান দিয়া হওয়া নাই। তো 8খন ডিস্ট্রিক্ট আমি কিমান হয় এটু ক্যালকুলেট করে চাও। তো আপনার ভিডিওটা লম্বা হয় কারণে মই বহিত লিখি লিছো এইকেইটা, তো কবার কিবা ভুল হয়েছে নাকি আপনাদের চেক করে চাব নিশ্চয়। তো আমি এটা হরণ করে চাও কত কিমান হয়। তো আমার টোটাল স্টুডেন্টের সংখ্যা আছিল 32,720, 32,720। ইয়াক যদি আমি হরণ করো পোস্ট কিমান আছে 9,017টা, 9,017। তো আমার 3.6 অর্থাৎ 1:3.5, মানে এটা পোস্টত 3.5 জন, অর্থাৎ 3.5 জন, মানে 3.5 জন তো নহয় অল্প বেশি হব, মানে এটা পোস্টত 3.5 জন, 1:3.5, মানে 1:3.5, মানে 1:4 বলে কব পারি কারণ 3.5 জন যিগতিকে অনুপাতত নহয়। তো ভিডিওটোত এইখিনিয়ে কবলগা আছে যে ধর আর বাকি সেইখান ডিস্ট্রিক্ট দিলে আমার পড়ি যাব। তো ভিডিওটো যদি ভাল লাগিছে, অল্প হলেও যদি ভাল লাগিছে মানে এই ইনফরমেশন, তো আপনাদের লাইক শেয়ার আর কমেন্ট করব। জয় অসম।